এইয়া পোৱালি উঠি লৈছে JCB ঘৰৰ মুখৰ আগৰ ৰাস্তাটো আহিছে আৰু দেই পুল বহাবৰ কাৰণে এইটো খান্দিছে ধৰি বলে বড়
ভাল পাতা ভাগি নেকি নহ'লে ভাগি পঢ়িলে দেই এই কৈছোঁ ওপৰৰ মানুহটোৱে গম পাব সেইকাৰণে গৈ আছোঁ তলৰ মানুহটো গৈ নাপায় সদায় মিটিংটো মিলাই ল'ব লাগে যদি মাথাকেইটা অকণ খনাই দিব কৈছিলে আকৌ সেইফালে খান্দিব পাৰিব সেইফালে নোৱাৰে কাৰণে খনাই দিম সেইফালে খান্দি দিম বাৰু সেইটো বহাই ল'লেও খান্দিব পাৰিম এইটো ভেৰি মাটি নহয় জানো অকণমান খৰি কৰি দিলে হৈ যাব গোটেইখন সোমাই নি কাটো এটা লা গাড়ীটো সোমাই নিদিবি আহি গ'ল হ'ব হৈ যাব মানে লা অলপমান কৰক এতিয়া মিলি দিব পাৰিব আৰু অলপমান দে হ'ব ডাউন কৰ
গ'ল এইটো নহয় ঘূৰাই ল'ব লাগে বেয়া লগাইছে Gora.